সৰু নাও এখনত ফুলৰ গুলদস্তা লৈ এনেকৈ নাৱৰীয়া সকল ঘূৰি ফুৰাটো হাউচবোটবোৰৰ সন্মুখৰ একেবাৰে সুলভ দৃশ্য। অৱশ্যে এই দৃশ্যটো আমাৰ বাবে অতি মনোৰম। প্ৰিয় দৰ্শক, আজি আপোনালোকক ডাল লেকৰ হাউচবোটত আমি কটোৱা সময়খিনি দেখুৱাবলৈ ওলাইছোঁ। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব। এতিয়া আহকচোন ভিডিঅ'টো চাওঁ। প্ৰিয় দৰ্শক, আমি এতিয়া ৰয়েল পেলেচ হাউচবোটত উঠিছোঁহি। ৰাতিটো আজি ইয়াতে থাকিম বুলি ভাবিছোঁ। এয়া ৰয়েল পেলেচ হাউচবোট হয়। হাউচবোটৰ ভিতৰত সোমোৱাৰ আগতে হাউচবোটৰ বাহিৰৰ দৃশ্যখিনি চাওঁ আহকচোন। আমাৰ হাউচবোটৰ মালিকৰ 10খন হাউচবোট আছে বুলি কৈছে। হাউচবোট বনোৱাটো বহুত সৰচী কাৰবাৰ হয়। এখন হাউচবোটৰ মালিক কেইবাজনো হয়। একে মালিকৰ হাউচবোটবোৰত ইখন হাউচবোটৰ পৰা সিখন হাউচবোটলৈ যাবলৈ এনেকৈ পানীৰ ওপৰত কাঠৰ দলং দিয়া আছে। হাউচবোটবোৰৰ মাজত এনেকুৱা পাৰ্কো দেখিবলৈ পাব। পাৰ্কখনৰ পিছফালে হাউচবোটৰ কিচেন আৰু মালিকৰ ঘৰ থাকে। এতিয়া আহকচোন আমাৰ হাউচবোটখনৰ ভিতৰখন চাওঁ। আমাৰ হাউচবোটখনৰ প্ৰথম ৰুমটোত প্ৰৱেশ কৰিয়ে আমাৰ চকু থৰ হৈ গ'ল। কাঠৰ বেৰ, চিলিং, পৰ্দা আদিৰ আটক ধুনীয়া কাৰুকাৰ্যত কাশ্মীৰীসকলৰ আভিজাত্য তথা ৰুচিবোধৰ নিদৰ্শন পৰিস্ফুট হয়। গোটেই মজিয়াখনত বলিচা পাৰি থোৱা আছে। টিভি, এয়াৰ কণ্ডিচনাৰ, কেইবাযোৰা চোফা, ৱাল পেইণ্টিং আদিৰ সৈতে এটা আধুনিক ড্ৰয়িং ৰুম হয়। ড্ৰয়িং ৰুমটো পাৰ হৈয়ে ডাইনিং হলটো পোৱা যায়। হাউচবোটৰ ফাৰ্নিচাৰবোৰ ৱালনাট ট্ৰিৰ পৰা প্ৰস্তুত কৰা হৈছে। ৱালনাট ট্ৰিৰে বনোৱা ফাৰ্নিচাৰ সোণৰ দৰেই মূল্যৱান হয়। ৱালনাট ট্ৰিৰে বনোৱা যিকোনো ফাৰ্নিচাৰ যিমান পুৰণি হ'লেও দাম কেতিয়াও নকমে। কাশ্মীৰৰ আৰ্থিকভাৱে টনকিয়াল লোকৰ ঘৰত ৱালনাট ট্ৰিৰে বনোৱা ফাৰ্নিচাৰ ৰাখিব পৰাটো আভিজাত্যৰ চিন। ডাইনিং হলটো পাৰ হৈয়ে কিচেনটো পোৱা যায়। তাৰপিছত কোঠাখিনি আছে। আমাৰ হাউচবোটত মুঠ 5টা কোঠা আছে। এয়া আমি হাউচবোটত সোমালোঁ আৰু হাউচবোটটো ইমান ধুনীয়া লাগিছে সোমাই। আজি ইটোৰ পিছত সিটো ছাৰপ্ৰাইজ পাই আছোঁ। এই ৰুমটো আমাক দিয়া হৈছে। পৰ্দা, বেড কভাৰ আদিত কাশ্মীৰী লোকৰ নিপুণ হাতৰ কাম দেখিবলৈ পোৱা যায়। বিছনাৰ মেট্ৰেছৰ ওপৰত ইলেক্ট্ৰনিক কম্বল দিয়া থাকে। বেছি ঠাণ্ডা হ'লে হিটাৰৰ ব্যৱস্থা কৰে। ওপৰত দুখন ফেনো আছে। বেডৰুমটোৰ কাষতে এইটো ড্ৰেছিং ৰুম হয়। ভিডিঅ' কৰোঁতে কাৰেণ্ট নাছিল, সেয়ে ৰুমটোৰ লাইট জ্বলাব পৰা নাই। আমাৰ বেগবোৰে ৰুমটো ভৰাই তুলিছে। ড্ৰেছিং ৰুমটোৰ কাষতে এটা আধুনিক স্নানাগাৰ আছে। ল'ৰাটোৱে গা ধুবৰ বাবে বাথটাবটোত পানী ভৰাই আছে। ড্ৰয়িং ৰুমত এতিয়া কেপ্টেইনে বেপাৰৰ কথা উলিয়াব শুনিব দেই। একি মালিকে 10 হাউচবোট হে ইয়াহাঁ পে কানেক্টেড হে সারে হাউচবোট ইয়াহাঁ পে বড়ে বড়ে গ্রুপস আতে হে ইয়াহাঁ পে হাউচবোট কে আন্দর 3 লোগোঁ কা এন্ট্রি রেহতা হে ইয়াহাঁ পে শাল ওয়ালা আতা হে জুয়েলারি ওয়ালা ওর এক আতা লকড়ি কা সামান বেচনে ওয়ালা লেকিন কোয়ালিটি বেস্ট 100% বেস্ট কোয়ালিটি ইন 3 লোগোঁ কে লাসন মালিক কে অফিস মে ইয়াহাঁ পে আগর আপকো কুছ লেনা হে তো আরাম সে লে সকতে হে দেখনা ফ্রি হে কোই চিজ পসন্দ আয়ে তো লে সকতে হে নহীঁ তো কোই জবরদস্তি নেই বাকি আপ ইয়াহাঁ পে ফিল করো ইয়ে আপকা ঘর জেসা হে খানা বানা সব কুছ আপনি মর্জি টাইম পে মিল জায়েগা। আমাক দিয়া খাদ্যবোৰ পিছফালৰ কিচেনত প্ৰস্তুত কৰি আনি ইয়াত আকৌ এবাৰ গৰম কৰি আমাক খাবলৈ দিয়ে। এয়া আমাৰ পৰিয়ালটোৰ বাবে দিয়া ৰাতিৰ সাজটো হয়। আমি আটাইকেইটে খাবলৈ বহিছোঁ। এনেকৈ বেপাৰীসকল হাউচবোটলৈ আহি পৰ্যটকসকলক চল গহনা আদি বিক্ৰী কৰেহি। আপোনাৰ হাতত কেছ নাথাকিলেও পে'টিএম, গুগল পে' আদিৰেও কাম চলাব পাৰে। হাউচবোটত নিশা হাৰিয়ানাৰ পৰিয়াল এটাৰ লগত চিনাকি হ'লোঁ। তেওঁলোকৰ লগত চা চিনাকি হৈ বৰ ভাল লাগিল। ৰাতিপুৱা পূজা নামৰ ছোৱালীজনীয়ে মোৰ হৈ আপোনালোকৰ লগত কথা পাতিবলৈ বিচৰাত এই দায়িত্ব তেওঁকে অৰ্পণ কৰিলোঁ। পূজাই চাৰ্টাৰ্ড একাউণ্টেঞ্চি পঢ়ি আছে। নিজৰ পেহীয়েকৰ লগত শ্ৰীনগৰলৈ ফুৰিবলৈ আহিছে। हरियाणवी लैंग्वेज सबसे ज़्यादा मशहूर है। वहाँ के गाने, वहाँ का खाना बहुत अच्छा खाना है। वहाँ का
कभी आना जरूर अम्बाला में। दुखन हाउस बोटर माजर पार्कर दरे ए ठाईखिनि काठर फ्रेम बनाय माटीपुटी आदि अवस्था करिबोले प्राय 30 बोसोर लागिसे। ए उपंग गार्डन खनर पिसफाले हात पासले खेतिउ परा आसे। हाउस बोटर तलर खुटाबु देबोदारु गसर बुली कइसि प्राय 100 बोसोर लेके एकु नहय बुली कइसिल। गार्डन खनर पिसफालर ए रंगा घरटु हाउस बोटर मालिक थाके आरु सन्मुखते हाउस बोटर किचनटु आसे। पिछफाले पाकघरों पर खुआ बस्तु ए पथरे हाउस बोट लै जाए। यहाँ पे हाउस बोट इतनी अलग अलग प्रकार की हाउस बोट्स हैं। फुल मिला के यहाँ पे मैंने सुना में आया है 1000 तक हाउस बोट है यहाँ पे। इतना बड़ा डल लेक है, अगर कभी कश्मीर में आए यहाँ जरूर आना। ये देखिए इस हाउस बोट का नाम है क्रिस्टल पैलेस। बाहर से देखने में कितनी आलीशान लगती है, अंदर से कितनी आलीशान होगी। तीनों तरफ पहाड़ और बीच में लेक, ये सुंदर वादियों के बीच में और ठंडी जरूर आना यहाँ पर। ये देखिए कितना प्यारा पानी, ये तो मैं भी कैप्चर करना चाहूँगी, उस बोट में भी लिखना चाहूँगी। कितना प्यारा पार्क है ये हाउस बोट्स के बीच में, कितने आलीशान हाउस बोट्स हैं। और बाहर से नहीं इतनी अच्छी लगती जितनी अंदर से है, अंदर से पूरी रॉयल्टी, पूरी पूरी फैसिलिटी, 4-5 स्टार होटल की तरह है ये। इसी में कर रही हूँ क्योंकि मैं भी यहाँ की नहीं हूँ, बट इतना अच्छा लगा है। नावत एनेक फूल और फूल गुटी बिक्री करे आपुनी जो पैसा दिए तेने होले नावत उठी फटो उठी एपा घूरी आहिबो पारिबो। कैसा लगा कश्मीर? बहुत अच्छा लगा, बहुत अच्छा लगा, बहुत सुकून सा है यहाँ पे। सुबह सुबह मतलब ये चिड़ियों की चिलचिलाहट, लेक, ठंडा ठंडा पानी, ठंड है बट अच्छा है। हेलो गाइस, दिस इज आवर सेकंड डे इन कश्मीर। दिस इज डल लेक एंड दिस इज आवर हाउस बोट। आप कहाँ से हैं? We are from Ambala. We are the 5 people here and enjoying, having fun together here. We'll visit again Kashmir. Right? Yeah, when again we will would like to have come here. For there is 4 seasons in Kashmir. They are saying that spring, autumn, winter, and summer. I think. Yes. So there is different color in different seasons. I think this seasons. April month is a mid season, peak season here. Peak season for everyone visitors. Comes here at this time. हाउस बोटर बारंदाखन बहिबले धुनिया व्यवस्था आछे। आमी एतिया इयार परा जाबोलै सजु होइछु। ইয়ার পৰা যোৱাৰ আগতে ড্ৰয়িং ৰুমটো আকৌ এবাৰ চকু ফুৰাই চাই লৈছো। এলে মোষ্ট ওয়েলকাম কাশ্মীর মে या हाउस बोट में यहाँ पे हर एक फैसिलिटी है सर। बेस्ट हाउस बोट आपको रॉयल पैलेस हमने दे दिया सर यहाँ पे। ये रॉयल ग्रुप का, ये रॉयल ग्रुप ऑफ हाउस बोट है, इसमें 10 हाउस बोट है सर। या खाना वाना सब कुछ इंक्लूड, घर जैसा खाना रहता है और हाउस बोट में फीलिंग घर जैसी रहती है सर। या एकदम बेस्ट रहे। শিকাৰাপুৰত উঠিলে পকাৰবোৰে এনেদৰে বস্তু বিক্ৰী কৰেহি। ইয়াত নাৱৰীয়া হাউচ বোটৰ কৰ্মী সকলোৰে কমিছন থাকে বুলি কয়।
কিনা নিকিনাটো অৱশ্যে আপোনাৰ নিজৰ ওপৰত কথা। হাউচবোটত আমি এটা ৰাতিহে আছিলোঁ, কিন্তু সেই এটা ৰাতি থাকিয়ে যিমান ভাল লাগিল সেয়া আজীৱন মধুৰ স্মৃতি হৈ মনত ৰৈ যাব। ডাল লেকৰ হাউচবোটৰ পৰা চিকাৰত উঠি আমি সিপাৰলৈ গৈ আছোঁ, তাতে আমাৰ বাবে গাড়ী ৰৈ আছে। তাৰ পৰা আমি গুলমাৰ্গলৈ যাম। ইয়াৰ পিছৰ ভিডিঅ'ত আমাৰ গুলমাৰ্গৰ যাত্ৰা আৰু তাত কটোৱা সময়বোৰ দেখুৱাম। প্ৰিয় দৰ্শক, আপোনালোকৰ যদি মোৰ ভিডিঅ'বোৰ চাই ভাল লাগিছে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, লগতে কাষত থকা বেল আইকনটোও টিপি দিবচোন, তেতিয়া মই পোষ্ট কৰা প্ৰতিটো ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে লগে লগে পাই যাব। আজিলৈ আহোঁ, ধন্যবাদ।